নমস্কাৰ বন্ধুসকল মই জ্যোতিষী নয়ন জ্যোতিষৰ মাই নৱগ্ৰহ জ্যোতিষালয়ৰ তৰফৰ পৰা আপোনালোক সকলোকে অম্বুবাচীৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ লগতে আজি আমাৰ এই ভিডিঅ'টি ক্লিক কৰাৰ কাৰণে আপোনালোকক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ বন্ধুসকল আজি আমি আপোনালোকৰ লগত দুহেজাৰ চৌব্বিছ বৰ্ষৰ অম্বুবাচীৰ সঠিক সময়টো কি হ'ব অম্বুবাচী মানে নকৈ বিজ্ঞানৰ দৃষ্টিত অম্বুবাচিকী জ্যোতিষৰ দৃষ্টিত অম্বুবাচিকী অম্বুবাচীৰ দুহেজাৰ চৌব্বিছ বৰ্ষৰ সঠিক সময়টো কি হ'ব বা অম্বুবাচীৰ সময়ত আপোনালোকে কি কি নিয়ম পালন কৰিব লাগে আৰু প্ৰতিবছৰে অম্বুবাচীৰ সময়লৈ কিয় বিভ্ৰান্তিৰ সৃষ্টি হয় এই বিষয়ে আজি আমি সৰু সৰুকৈ আপোনালোকৰ লগত আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ বন্ধুসকল যদি আপুনি প্ৰথমবাৰৰ কাৰণে আমাৰ চেনেলটোলৈ আহিছে তেতিয়াহ'লে পাৰিলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বা আমাৰ ভিডিঅ'সমূহ সকলোৱে পোৱাকৈ শ্বেয়াৰো কৰিব পাৰে আমাৰ এই চেনেলটোৰ জৰিয়তে আপোনালোকৰ লগত দৈনিক আশী ফল আৰু বৈদিক জ্যোতিশাস্ত্ৰ আৰু বাস্তুশাস্ত্ৰ সম্পৰ্কীয় বিভিন্ন বিষয়ত আলোচনা কৰা হয় আৰু আপোনালোকৰ এটা লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইবে আমাৰ মনটো খুব উৎসাহিত কৰে আৰু আপোনালোকৰ লগত নতুন নতুন বিষয়ৰ ভিডিঅ'সমূহ লৈ অহাৰ ক্ষেত্ৰত মনটো খুব উৎসাহ যোগে জান হওক বন্ধুসকল এতিয়া আহিছোঁ আমাৰ মূল বিষয়টোলৈ বন্ধুসকল আমি সকলোৱে জানো আহাৰ মাহত প্ৰতি বছৰে বছৰত এবাৰকৈ আই বসুমতী ৰজ চলা হয় এই ৰজ চলা হোৱা সময়খিনিকেই সাধাৰণতে আমি অম্বুবাচী বুলি কোৱা হয় বা অম্বুবাচী বুলি আমি মানি আহিছোঁ ৰজ শব্দৰ অৰ্থটো হৈছে জল বা পানী আৰু চলা শব্দৰ অৰ্থটো হৈছে পৰিস্ফৃত হোৱা বা প্ৰবাহিত হোৱা এই নিয়মটোকে আমি পুষ্পৃত হোৱা বা আয় বসুমতি ৰজ চলা হোৱা বুলি মানি আহিছোঁ বন্ধুসকল বিজ্ঞানৰ দৃষ্টিত যদি আমি চাবলৈ যাওঁ আমি সকলোৱে জানো পৃথিৱীখন সূৰ্যৰ চাৰিওফালে ঘূৰে আৰু এই ঘূৰণ কালত একৈছ জুন তাৰিখে সূৰ্যৰ ৰশ্মি পৃথিৱীৰ উত্তৰ গোলাধত অৰ্থাৎ কৰ্কটক্ৰান্তি ৰেখাৰ ওপৰত উলম্বভাৱে পৰে ইয়াৰ ফলত পৃথিৱীৰ উষ্ণতা যথেষ্ট বৃদ্ধি পায় আৰু ইয়াৰ ফলত যলীয় বস্তুৰ সৃষ্টি হৈ পৃথিৱীত প্ৰচুৰ পৰিমাণে বৰষুণ হয় এই বৰষুণৰ ফলত আয় বসুমতি আয়ধৰত উৰ্বৰা শক্তি বৃদ্ধি পায় কৃষি কৰ্মৰ কাৰণে খুব উপযুক্ত হৈ পৰে এই পৰম্পৰা বা এই নিয়মকেই বিজ্ঞানৰ দৃষ্টিত আমি অম্বুবাচী বুলি মানি এইবাৰ আহিছোঁ বন্ধুসকল জ্যোতিষৰ দৃষ্টিত অম্বুবাচী মানে নক বন্ধুসকল আহাৰ মাহত ৰবি গ্ৰহ যেতিয়া আৰ্দা নক্ষত্ৰৰ প্ৰথম চৰণত প্ৰৱেশ কৰে জ্যোতিষৰ মতে তেতিয়াই অম্বুবাচী আৰম্ভ হয় আৰু যেতিয়া ৰবি গ্ৰহ আদ্ৰা নক্ষত্ৰৰ পৰা প্ৰস্থান কৰে এই সময়খিনিকেই অম্বুবাচী সমাপ্ত হয় এই নিয়মটোকেই জ্যোতিষৰ দৃষ্টিত আমি অম্বুবাচী বুলি পালন কৰি আহিছোঁ বা মানি আহিছোঁ বন্ধুসকল এইবাৰ আহিছোঁ প্ৰতি বছৰেই অম্বুবাচীৰ সময়ক লৈ কিয় বিভ্ৰান্তিৰ সৃষ্টি হয় বন্ধুসকল আমি সকলোৱে জানো ভাৰতবৰ্ষৰ জ্যোতিষ শাস্ত্ৰ সম্বন্ধীয় যিসমূহ পঞ্জিকা আছে এই পঞ্জিকাসমূহ আমি দুটা ভাগত গণনা কৰা হ'ম এটা হৈছে দিশ পদ্ধতি অৰ্থাৎ বিজ্ঞানসন্মত পদ্ধতি আৰু এটা হৈছে অধিক পদ্ধতি সেই পদ্ধতিটো হৈছে পৰম্পৰাগত পদ্ধতি সেইবাবেই প্ৰতিখন পঞ্জিকাতেই সময়ৰ ক্ষেত্ৰত অম্বুবাচী বুলিয়েই হ'ল বিভিন্ন তিথি বা নক্ষত্ৰৰ ক্ষেত্ৰতে বা সূৰ্য সূৰ্য উদয় বা সূৰ্যাস্ত সময়ক লৈ কিছু সৰু সৰু কিছু পাৰ্থক্য বা তাৰতম্য দেখা যায় কিন্তু বন্ধুসকল অসম উত্তৰ পূৰ্বাঞ্চল পশ্চিমবংগ বা উত্তৰ ভাৰতৰ বিভিন্ন ৰাজ্যসমূহত অম্বুবাচীৰ সময়টো মা কামাখ্যা ধামে নিৰ্ধাৰণ কৰি দিয়া সময়টোকে আমি মানি আহিছোঁ কিয়নো অতি প্ৰাচীন কালৰ পৰাই কিছু পৰম্পৰাগত ৰীতি নীতিৰ মাজেৰে অম্বুবাচীৰ উৎসৱটি মা কামাখ্যা ধামত পালন কৰি অহা হৈছে সেয়েহে মা কামাখ্যা ধামে নিৰ্ধাৰণ কৰি দিয়া সময়টোকে আমি অম্বুবাচীৰ সঠিক সময় হিচাপে আমি পালন কৰি আহিছোঁ বা মানি আহিছোঁ এইবাৰ আহিছোঁ বন্ধুসকল দুহেজাৰ চৌব্বিছ বৰ্ষৰ অম্বুবাচীৰ সঠিক সময়টো কি হ'ব দুহেজাৰ চৌব্বিছ বৰ্ষৰ অম্বুবাচীৰ সঠিক সময়টো হৈছে বাইছ জুন সাত আহাৰ শনিবাৰে ৰাতিপুৱা আঠ বাজি তিয়াল্লিছ মিনিটত অম্বুবাচী আৰম্ভ হ'ব আৰু অম্বুবাচী সমাপ্ত হ'ব পঁচিছ জুন দহ আহাৰ মঙ্গলবাৰে নিশ ন বাজি সাত মিনিটত যিহেতু বন্ধুসকল অম্বুবাচী সমাপ্ত হ'ব পঁচিছ জুন তাৰিখে সন্ধিয়া সূৰ্য অস্ত যোৱাৰ পিছত সেয়েহে অম্বুবাচীৰ সকলো মাংগলিক নিয়ম মন্দিৰ নামঘৰৰ দুৱাৰ খোলা মন্দিৰ নামঘৰত চাকি বন্তি জ্বলোৱা আমাৰ ঘৰখন মন্দিৰ নামঘৰসমূহ পৰিষ্কাৰ কৰা যিসকলে ব্ৰত ৰাখিছে ব্ৰতসমূহ ভংগ কৰা বা বৈদিক পুথি পাঁজিসমূহ অধ্যয়ন কৰা এই সকলো নিয়ম আমি ছাব্বিছ জুন এঘাৰ আহাৰ বুধবাৰে ৰাতিপুৱা কৰিব অৰ্থাৎ অম্বুবাচীৰ সকলো নিয়ম আমি ছাব্বিছ জুন মঙ্গলবাৰে আমি পালন কৰিব লাগিব বন্ধুসকল যিদৰে আমাৰ ঘৰৰ আই মাতৃ মহিলাসকলৰ সকলে ৰজ চলা হ'লে তেওঁলোকক আমি তিনি চাৰিদিন জিৰণি দিয়া হয় ঠিক তেনেদৰে আই বসুমতী ৰজ চলা হ'লে আমি আই বসুমতীক এই সময়ছোৱাত জিৰণি দিব লগা হয় এই সময়ছোৱাত হাল বোৱা গছ কাটা গছ ৰোৱা মাটি খান্দা বৈদিক পুথি পাঁজিসমূহ অধ্যয়ন কৰা মন্দিৰ নামঘৰত চাকি বন্তি জ্বলোৱা লগতে কিছু কিছু বৈদিক কৰ্মসমূহ কৰাৰ পৰা আমি বিৰত থাকিব লাগে আৰু আটাইতকৈ উল্লেখযোগ্য কথাটো হৈছে মনত ৰাখিবলৈ কথাটো হৈছে যিসমূহ মানুহে সঘনাই সপোনত সৰ্প দেখে দি থকতো সৰ্প দেখে ঘৰত সৰ্প বা সাপৰ অলপ উপদ্ৰৱ চলি থাকে বা তেওঁলোকক সৰ্প ভয়ৰ কিছু সৰ্পদংশনৰ কিছু ভয় থাকে তেওঁলোকে এই অম্বুবাচীৰ সময়ছোৱাত যদি কেঁচা গাখীৰ অৰ্থাৎ গৰম নকৰা গাখীৰ খায় তেতিয়াহ'লে এই সৰ্পভয়ৰ পৰা যথেষ্টখিনি তেওঁলোকে পৰিত্ৰাণ লাভ কৰিব পাৰে সেয়েহে আপোনালোকে এই সময়খিনিত কিছু গৰম নকৰা গাখীৰ আপোনালোকে খাবৰ কাৰণে চেষ্টা কৰিব সদশত আহি থকা দিনবোৰ সকলোৰে শুভ হওক মংগলময় হওক তাৰে কামনা কৰি আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ সৰ্বে ভৱন্তোষ চুখীন সৰ্বে সন্তোষ নিৰাময়া সৰ্বে ভদ্ৰাণী পচন্তুৰ মাক অচিত দুখ ভাগৰ সৈতে ধন্যবাদ